ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ, গুৱাহাটীত ৰাজ্যিক কাৰ্যালয়ৰ নতুন ভৱনৰ আধাৰশিলা স্থাপন। বাংলাদেশৰ মৌলবাদী সন্ত্ৰাসবাদী সংগঠনৰ ৰুদ্ধৰ্ষ সদস্য বৰপেটা নিবাসী আৰিফুল ইছলামক কলকাতাত আটক। আৰু যোৰহাটত অনুষ্ঠিত ঐতিহ্যমণ্ডিত গভৰ্ণছ কাপ ঘোঁৰা দৌৰ প্ৰতিযোগিতাৰ সফল সামৰণি, চূড়ান্ত বিজয়ী শিৱশংকৰ, ৰাণাৰ্ছ আপ লাল বাহাদুৰ। নমস্কাৰ, পুৱাৰ বাতৰিলৈ স্বাগতম জনাইছো, মই ৰশ্মিৰেখা শৰ্মা। এতিয়া বিতং বাতৰি। লখিমপুৰৰ লীলাবাৰী গ্ৰাম্য খেলপথাৰত কালি অনুষ্ঠিত এখন বিশাল যুৱ সমাৱেশত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে ভাষণ দিয়ে। সমাৱেশ সম্বোধন কৰি সভাপতি শ্বাহে অসমৰ সৰ্বাংগীন উন্নয়নৰ বাবে বিজেপি নেতৃতাধীন চৰকাৰখন দায়বদ্ধ বুলি উল্লেখ কৰে। তেওঁ পুলৱামাত শ্বহীদ হোৱা চি আৰ পি এফৰ জোৱানসকলৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰি কয় যে শ্বহীদসকলৰ আত্মবলিদান কেতিয়াও অথলে যাবলৈ দিয়া নহয়। তেওঁ আৰু কয় যে কেন্দ্ৰৰ নৰেন্দ্ৰ মোদী চৰকাৰখনে সকলো ধৰণৰ সন্ত্ৰাসবাদৰ বিৰুদ্ধে যুঁজ দি যাব। मैं आसाम की भूमि से न केवल आसाम, सभी नॉर्थ ईस्ट के राज्यों के मतदाताओं को अपील करने आया हूं। 55 साल तक कांग्रेस ने काम किया, सत्ता पर रही, ये नॉर्थ ईस्ट के विकास के लिए उन्होंने कुछ नहीं किया। नरेंद्र मोदी जी ने 5 साल के अंदर नॉर्थ ईस्ट को अशांत बनाने का काम किया, एक भी गोली नहीं। रोड से जोड़ने का काम किया, रेलवे से जोड़ने का। লক্ষাধিক যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰা সমাৱেশত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ভাষণ দি কেন্দ্ৰীয় চৰকাৰৰ গঠনমূলক কাম কাজসমূহ তৃণমূল পৰ্যায়লৈ লৈ যোৱাত গুৰুত্ব আৰোপ কৰে। এই উত্তৰ পূৰ্বাঞ্চল হৈছে ভাৰতবৰ্ষৰ অষ্টলক্ষ্মী। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে কালি গুৱাহাটীৰ বশিষ্ঠত ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশৰ ৰাজ্যিক কাৰ্যালয়ৰ নতুন ভৱনৰ ভূমি পূজন কৰি আধাৰশিলা স্থাপন কৰে। উল্লেখযোগ্য যে 4 একৰ ভূমিত নিৰ্মাণ কৰিবলগীয়া নমহলীয়া এই কাৰ্যালয়ৰ চৌহদটো দেশৰ ভিতৰতে সৰ্ববৃহৎ হ'ব। আধাৰশিলা স্থাপন কৰি দিয়া ভাষণত অমিত শ্বাহে উত্তৰ পূৰ্বাঞ্চলত বিজেপিৰ দলীয় স্থিতি আগতকৈ অধিক শক্তিশালী হৈছে বুলি মন্তব্য কৰে। তেওঁ আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিৰ জয় হ'ব বুলি দৃঢ়তা প্ৰকাশ কৰে। অনুষ্ঠানত বিজেপিৰ ৰাষ্ট্ৰীয় সম্পাদক ৰাম মাধৱ, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, নেডাৰ আহ্বায়ক তথা স্বাস্থ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মা, বিজেপিৰ ৰাজ্যিক সভাপতি ৰঞ্জিত দাস, সাংসদ ৰাজেন গোহাঁই আদি উপস্থিত আছিল। প্ৰদেশ কাৰ্যালয়তে ভূমি শিলা ৰখনে কা কাৰ্যক্ৰম আয়োজিত হোৱা আৰু মেৰে লিয়ে বহুত আনন্দ কা বিষয় হে কি আসাম ভাৰতীয় জনতা পাৰ্টী নে লক্ষীমপুৰত অনুষ্ঠিত বিজেপিৰ যুৱ মৰ্চাৰ সমাৱেশত কালি বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে নাগৰিকত্ব সংশোধনী বিধেয়ক গৃহীত কৰাৰ বাবে বিবেচনা কৰা হ'ব বুলি ঘোষণা কৰাৰ পাছতে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ লক্ষীমপুৰ জিলা সমিতিয়ে সন্ধিয়া লক্ষীমপুৰ নগৰৰ ৰাজপথত বিজেপিৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে। নাগৰিকত্ব আইন 2016ৰ কথা কৈ তেখেতসকলে সাম্প্ৰদায়িক বিষবাস যাতে নুবুৱাই তেখেতক আমি সকীয়াই দিছোঁ, যাতে দ্বিতীয়বাৰ অসমৰ কোনো ৰাজহুৱা সভাত যাতে তেখেতে তেনেকুৱা মন্তব্য নকৰে আৰু তেখেত তেনেকুৱা মন্তব্য কৰাৰ পৰা বিৰত থাকক। অন্যথা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ বাংলাদেশৰ মৌলবাদী সন্ত্ৰাসবাদী সংগঠন জে এম বিৰ এজন দুৰ্ধৰ্ষ সদস্য আৰিফুল ইছলামক কালি কলকাতাত আটক কৰা হয়। আৰিফুলৰ গ্ৰেপ্তাৰৰ পাছতে বৰপেটাৰ ভৱানীপুৰ সমষ্টিৰ পানপাৰা গাঁৱত এতিয়া তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। পানপাৰা গাঁৱৰ নিবাসী আৰিফুলে ধৰ্মীয় শিক্ষা গ্ৰহণ কৰিবলৈ গৈ সন্ত্ৰাসবাদী সংগঠনত যোগ দিয়াৰ খবৰ পোৱাৰ পাছতে পৰিয়ালৰ লোকসকল ক্ষুণ্ণ হৈ পৰিছে। পৰিয়ালৰ সকলোৱে আইন অনুসৰি আৰিফুলৰ শাস্তি হোৱাটো বিচাৰে বুলি আমাৰ সংবাদদাতাক জানিবলৈ দিছে। 2014ৰ পৰা আৰিফুলে ঘৰৰ সৈতে কোনো সম্পৰ্ক নৰখাৰ কথা ব্যক্ত কৰে পৰিয়ালৰ লোকে। উল্লেখযোগ্য যে বিহাৰৰ বোধগয়া মহাবুদ্ধি মন্দিৰত সংঘটিত বোমা বিস্ফোৰণত আৰিফুল ইছলাম জড়িত আছিল।
শোণিতপুৰ জিলাৰ বিহগুৰী আৰক্ষী থানাৰ অন্তৰ্গত খেলমাটিৰ সামুকীয়াৰ বাসিন্দা 50 বছৰীয়া উপেন দাসক পৰহি নিশা প্ৰায় 10 বজাত এখন ইণ্ডিকো গাড়ীত অহা দুৰ্বৃত্তই নিজ গৃহৰ পদূলিৰ পৰা অপহৰণ কৰি নিয়ে। ঘটনা সন্দৰ্ভত তেওঁৰ পৰিয়াল তথা চুবুৰীয়া আৰক্ষীক খবৰ দিয়ে। নিশা 12 বজাত বান্দৰমাৰী চেণ্টাৰত ইণ্ডিগো গাড়ীখনৰ ভিতৰত দাসৰ মৃতদেহ উদ্ধাৰ কৰা হয়। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। পৃথক বড়োলেণ্ডৰ দাবীত বাক্সা জিলাৰ মুছলপুৰৰ অডালবাৰীত দক্ষিণ বাক্সা এপছুৰ উদ্যোগত কালি বিশাল গণসমাৱেশ অনুষ্ঠিত হৈ যায়। সমাৱেশত উপস্থিত থকা নিখিল বড়ো ছাত্ৰ সন্থাৰ মুখপাত্ৰ জয়ন্ত বসুমতাৰীয়ে সকীয়াই দিয়ে যে কেন্দ্ৰীয় তথা ৰাজ্য চৰকাৰে সুকীয়া বড়োলেণ্ডৰ ক্ষেত্ৰত শীঘ্ৰে আলোচনা নকৰিলে চৰকাৰৰ বিৰুদ্ধে ভয়াৱহ আন্দোলন গঢ়ি তোলা হ'ব। ONGCৰ সৰ্বভাৰতীয় অনুসূচিত জাতি জনজাতি কল্যাণ সমিতিৰ উদ্যোগত কালি সফলতাৰে বিভিন্ন প্ৰশিক্ষণ গ্ৰহণ কৰা 110 গৰাকী নিবনুৱাৰ মাজত প্ৰমাণপত্ৰ বিতৰণ কৰা হয়। ONGCৰ শিৱসাগৰ নগৰৰ কাৰ্যালয় ক্লাবত আয়োজিত এটা অনুষ্ঠানত নিগমৰ অসম সম্পদৰ পৰিচালন সঞ্চালক SD মাক্সে এই প্ৰমাণপত্ৰসমূহ বিতৰণ কৰে। এই অনুষ্ঠানতে নিগমৰ তৰফৰ পৰা 335 দৰিদ্ৰ হিতাধিকাৰীৰ মাজত চাইকেল আৰু চিলাই মেচিনো বিতৰণ কৰা হয়। का ट्रेनिंग कोर्स करा रहे हैं, 3 महीने का कटिंग और टेलरिंग का 30 महिलाओं के लिए प्रोग्राम करा रहे हैं, 50 महिलाओं को ब्यूटी पार्लर की ट्रेनिंग। যোৰহাটৰ জিমখানা ক্লাব খেলপথাৰত ব্ৰিটিছৰ দিনৰে পৰা ঐতিহাসিক গভৰ্ণছ কাপ ঘোঁৰাদৌৰ প্ৰতিযোগিতা অনুষ্ঠিত হৈ আহিছে। এইবাৰৰ 139 সংখ্যক ঘোঁৰাদৌৰ প্ৰতিযোগিতাত খিতাপ অৰ্জন কৰি শিৱশংকৰ নামৰ ঘোঁৰাটোৱে গভৰ্ণছ কাপ জয় কৰে। প্ৰতিযোগিতাত লাল বাহাদুৰ নামৰ ঘোঁৰাটো ৰাণাৰ্ছ আপ হয়। এই উপলক্ষে আয়োজিত অনুষ্ঠানত ঘোঁৰা দুটাৰ চালকক্ৰমে হৰেণ টাই আৰু হিতেশ্বৰ বৰুৱাক অসম চৰকাৰৰ অতিৰিক্ত মুখ্য সচিব কুমাৰ সঞ্জয় কৃষ্ণই ট্ৰফী প্ৰদান কৰে। ICC টেষ্ট ৰেংকিঙৰ বেটছমেনৰ তালিকাত ভাৰতৰ অধিনায়ক বিৰাট কোহলীয়ে শীৰ্ষস্থান বাহাল ৰাখিবলৈ সক্ষম হৈছে। একেদৰে ICCৰ শেহতীয়া টেষ্ট ৰেংকিঙৰ তালিকাত ভাৰতৰ নিৰ্ভৰযোগ্য বেটছমেন সতীশৰ পূজাৰাই তৃতীয় স্থানত অৱস্থান কৰিছে। ৰঙিয়া জিলাৰ ক্ৰীড়া সন্থাৰ খেলপথাৰত কালি একাংশ বঞ্চিত খেলুৱৈৰ সমৰ্থনত ৰঙিয়াৰ ৰাইজে দলমত নিৰ্বিশেষে অৱস্থান ধৰ্মগত কাৰ্যসূচী ৰূপায়ণ কৰে। ইয়াৰ ফলত কালিৰ পৰা অসম ক্ৰিকেট সন্থাৰ উদ্যোগত সমগ্ৰ ৰাজ্যতে অনুষ্ঠিত হ'বলগীয়া ক্লাব ক্ৰিকেট টুৰ্ণামেণ্ট অনিৰ্দিষ্টকাললৈ স্থগিত ৰাখিবলগীয়া হয়। ধৰ্মঘটৰ সময়ত সৃষ্টি হোৱা উত্তপ্ত পৰিস্থিতিৰ ৰঙিয়াৰ কাৰ্যবাহী দণ্ডাধীশ জয়ন্ত দাস, ৰঙিয়া মহকুমা আৰক্ষী বিষয়া কংকনজ্যোতি নাথ আদিয়ে নিয়ন্ত্ৰণ কৰিবলগীয়া হয়। প্ৰতিবাদকাৰীসকলে জিলা মহকুমাধিপতিলৈ এখন স্মাৰকপত্ৰ প্ৰেৰণ কৰে। সদৌ অসম কিন্নৰ সংস্থাৰ সদস্যসকলে কালি গুৱাহাটীৰ দীঘলীপুখুৰীৰ পাৰত তেওঁলোকৰ বিভিন্ন দাবীৰ সমৰ্থনত প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰে। সদস্যসকলে হাতত প্লে কাৰ্ড লৈ দীঘলীপুখুৰীৰ পৰা গুৱাহাটী উচ্চ ন্যায়ালয় আৰু গুৱাহাটী ক্লাবলৈ এটা সমদল যাত্ৰা কৰে। নেশ্যনেল প্ৰটেষ্টৰ পিছত মানে বৰ্তমানৰ যি চৰকাৰ, সেই চৰকাৰ বিফল হৈছিল। সেই বিলখন আমাক সদৌ অসম মইনা পাৰিজাতৰ ধেমাজি অধিৱেশন উপলক্ষে কালি ধেমাজি মহাবিদ্যালয় সভাগৃহত অনুষ্ঠিত এখন সভাত অধিৱেশনৰ এখন আদৰণি সমিতি গঠন কৰা হয়। ডঃ দীপক নেওগৰ সভাপতিত্বত অনুষ্ঠিত ৰাজহুৱা সভাত দীপক নেওগক সভাপতি আৰু নৱজ্যোতি দত্তক সম্পাদক হিচাপে লৈ এই সমিতিখন গঠন কৰে। বাতৰি শেষ কৰাৰ আগতে প্ৰধান বাতৰিসমূহ আকৌ এবাৰ। লখিমপুৰত বিজেপিৰ যুৱ সমাৱেশত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহ, গুৱাহাটীত ৰাজ্যিক কাৰ্যালয়ৰ নতুন ভৱনৰ আধাৰশিলা স্থাপন। বাংলাদেশী মৌলবাদী সংগঠনৰ দুৰ্ধৰ্ষ সদস্য বৰপেটাৰ আৰিফুল ইছলামক কলকাতাত আটক, কঠোৰ শাস্তিৰ দাবী তুলিছে পৰিয়ালৰ লোকে। আৰু যোৰহাটত অনুষ্ঠিত ঐতিহ্যমণ্ডিত গভৰ্ণছ কাপ ঘোঁৰাদৌৰ প্ৰতিযোগিতাৰ সফল সামৰণি চূড়ান্ত বিজয়ী শিৱশংকৰ, ৰাণাৰ্ছ আপ লাল বাহাদুৰ।